নমস্কাৰ টেকনিকেল লালচন ইউটিউব চেনেলৰ সমত দৰ্শকসকলক স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ ওলাইছোঁ। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণ শেষলৈ চাই থাকিব। ভিউয়ার্স আপোনালোকৰ যদি ৰেশন কাৰ্ড আছে তেনেহলে এই ভিডিঅ'টো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'ব। এনআৰসিৰ 1.5 শতাধিক কৰ্মচাৰীক ছাঁটাই কৰিছে চৰকাৰে। প্ৰকল্প সুপাৰভাইজাৰসকলক বৰখাস্তৰ জাননী ৰাজ্যিক সমন্বয়কৰ। 19 জুনৰ ভিতৰত সকলো সা সম্পত্তি নথি জমা দিবলৈ নিৰ্দেশ দিছে কৰ্মচাৰীসকলক। ক্ষুব্ধ কৰ্মচাৰীয়ে উচ্চতম ন্যায়ালয়ত তৰিলে গোচৰ। এনআৰসিৰ উন্নতিকৰণ প্ৰক্ৰিয়াৰ আৰম্ভণিৰ পৰাই গুৰু দায়িত্ব পালন কৰি আহিছিল এইসকল কৰ্মচাৰীবৃন্দয়ে। এনআৰসিৰ চাৰ্কল প্ৰজেক্ট সুপাৰভাইজাৰলৈ শেহতীয়াভাৱে প্ৰেৰণ কৰিছে বৰখাস্তৰ জাননী। অতি দুখৰ খবৰ, ৰাজ্যিক সমন্বয়ক পাৰ্থপি মজুমদাৰে প্ৰেৰণ কৰিছে এই জাননী। এমাহৰ সময়সীমা দি বৰখাস্তৰ জাননী প্ৰেৰণ কৰিছে। এনআৰসিৰ 1.5 শতাধিক কৰ্মচাৰীক ছাঁটাই। ইফালে ৰাষ্ট্ৰীয় ঘাইপথত জোনালী নাথৰ মৃতদেহ উদ্ধাৰ হয়। জোনালী নাথৰ ঘৰ শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। পৰিয়ালে বিচাৰি উচিত তদন্ত বিচাৰিছে। পৰিয়ালে গোৱালপাৰাৰ কৃষ্ণাই শালপাৰাৰ ৰাজপথত উদ্ধাৰ হৈছিল জোনালী নাথৰ মৃতদেহ। গোৱালপাৰা জিলা সমিতিৰ বিজেপিৰ সম্পাদিকা জোনালী নাথৰ মৃতদেহ উদ্ধাৰৰ পিছত বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। জোনালী নাথৰ ঘৰ মাটিয়াত বুলি জনা গৈছে। উপায়ুক্তসকলৰ সৈতে জৰুৰী বৈঠকত মিলিত হৈছে মুখ্যমন্ত্ৰী। বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ চৰকাৰ প্ৰশাসন কিমান সাজু তাক লৈ আলোচনা বিলোচনা কৰিছে। অসমত প্ৰথমটো ভয়ংকৰ বানৰ তাণ্ডৱ আৰম্ভ হ'ব। নাৰায়ণপুৰত ঘৰৰ চোতালেৰে বৈছে পানীৰ সোঁত। প্ৰথমটো বানে প্লাবিত কৰিলে নাৰায়ণপুৰৰ বহু অঞ্চল। মুষলধাৰ বৰষুণৰ পিছতে নাৰায়ণপুৰত বানপানীৰ সৃষ্টি। অৰুণাচলৰ পাহাৰৰ পৰা নামি আহিছে প্ৰচণ্ড পানীৰ সোঁত। ফেনে ফুটুকাৰে বাঢ়িছে দোপৰাং দিহিৰি পিছলা নৈৰ পানী। হঠাৎ বানপানী দেখি আতংকিত হৈ পৰিছে ৰাইজ। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে ৰেচন কাৰ্ডৰ দোকানীয়ে পৰিমাণতকৈ কমকৈ চাউল দিছে নেকি আপোনাক? হিমন্ত চৰকাৰৰ দিনত এইবোৰ নচলিব। এটা ফোন কলত ৰেচন কাৰ্ডৰ দোকানী দুৰ্নীতিগ্ৰস্ত লোক যাব লাগিব জেললৈ। দুটাকৈ জৰুৰী নম্বৰ মুকলি কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। হয়, আপোনালোকে ঠিকেই শুনি আছে। চৰকাৰী ঘৰৰ দুৰ্নীতিৰ ক্ষেত্ৰত অভিযোগ দিয়ক 18001232356000 এই নম্বৰত। ইফালে পৰিমাণতকৈ কম চাউল দিলে ফোন কৰক এই নম্বৰত 180034535888 নম্বৰত অভিযোগ দাখিল কৰিব পাৰিব। আপোনাৰ অভিযোগৰ ভিত্তিতে তাৎক্ষণিক ব্যৱস্থা ল'ব যোগান বিভাগে, এই কথা উল্লেখ কৰিছে। ইফালে ইতিমধ্যে লুণ্ঠন চলোৱা ব্যৱসায়িক শোষণ বুলিও আখ্যা দিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৰেচন কাৰ্ড মাটিৰ নামজাৰি নিবনুৱাৰ বাবে অভিলাষী আঁচনি সন্দৰ্ভত জৰুৰী ঘোষণা কৰিছে অসম চৰকাৰে। হয়, ৰাজ্যিক নিবনুৱাক আত্মনিৰ্ভৰ হ'বলৈ টকা দিব চৰকাৰৰ ফালৰ পৰা। ইফালে হিমন্ত চৰকাৰে মুকলি কৰিব স্বয়ং আঁচনিৰ দৰে অভিলাষী আঁচনি। খেতি ব্যৱসায় কৰিবলৈ চৰকাৰে আগবঢ়াব এই বৃহৎ পৰিমাণৰ ধন। 5,000 কোটি টকা খৰচ কৰি নিবনুৱা যুৱক যুৱতীক দিব ৰাজ সাহায্য বিজেপি চৰকাৰে। ইয়াৰ পৰৱৰ্তী খবৰ হৈছে পুনৰ চলিব উচ্ছেদ।
হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে উচ্ছেদ চলিবই শিলহাকো উত্তাল হৈ থকাৰ সময়তেই মুখ্যমন্ত্ৰীৰ এই ডাঙৰ ঘোষণা এইবাৰ চলিব বিটিআৰত উচ্ছেদ কোকৰাঝাৰৰ সৰলপাৰাত চলিব বৃহৎ উচ্ছেদ প্ৰমোদ বড়োক এই কথা জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে শিলহাকো উত্তাল হৈ থকাৰ সময়তে মুখ্যমন্ত্ৰীৰ এই বৃহৎ সিদ্ধান্ত চাওক মুখ্যমন্ত্ৰীয়ে কি ক'লে তেওঁলোকতো খিলঞ্জীয়া মানুহ তেওঁলোকে কৈছে ছাৰ কৰি দিম গতিকে ইয়াততো আমি ইমান ধুনীয়া ন্যায় কৰি চৰকাৰ চলাইছোঁ ইয়াতকৈ আৰু ক'ত ন্যায় পাম কালিতো কোকৰাঝাৰতো কৈছোঁ সৰলপাৰাত এভিকশ্যন হ'ব মই প্ৰমোদ বড়োক মাতি আনি কৈছোঁ তেওঁলোকতো খিলঞ্জীয়া মানুহ তেওঁলোকে কৈছে ছাৰ কৰি দিম গতিকে ন্যায় পাব কালিতো কোকৰাঝাৰতো কৈছোঁ সৰলপাৰাত এভিকশ্যন হ'ব মই প্ৰমোদ বড়োক মাতি আনি কৈছোঁ তেওঁলোকতো খিলঞ্জীয়া মানুহ তেওঁলোকে কৈছে ছাৰ কৰি দিম গতিকে ইয়াততো আমি ইমান ধুনীয়া ন্যায় কৰি চৰকাৰ চলাইছোঁ ইয়াতকৈ আৰু ক'ত ন্যায় পাব কালিতো কোকৰাঝাৰতো কৈছোঁ সৰলপাৰাত এভিকশ্যন হ'ব মই প্ৰমোদ বড়োক মাতি আনি কৈছোঁ তেওঁলোকতো খিলঞ্জীয়া মানুহ তেওঁলোকে কৈছে ছাৰ কৰি দিম গতিকে ইয়াততো আমি ইমান ধুনীয়া ন্যায় কৰি চৰকাৰ চলাইছোঁ ইয়াতকৈ আৰু ক'ত ন্যায় পাব হয় আপোনালোকে চালে মুখ্যমন্ত্ৰীগৰাকীয়ে কি ক'লে যে বিটিআৰৰ প্ৰমোদ বড়োক মাতি আনি কৈছোঁ প্ৰমোদ বড়োক সঁহাৰি জনাইছে আৰু সেই বিটিআৰবাসী ৰাইজক সঁহাৰি জনাইছে যে আপোনালোকৰ লগত আমি আছোঁ এইলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে বৃহৎ আশাবাদী আৰু কৈছে ইয়াত কোনো অপ্ৰীতিকৰ সৃষ্টি হ'ব নালাগে ভিডিঅ'টো ভাল পালে ভিডিঅ'টোত এটা লাইক কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব